আজি আমি ডিসকাস কৰিম লজ অফ কেমিক্যাল কম্বিনেশন এন্ড এটমিক মাস और মলিকুলার মাসৰ বিষয়ে। এই এটমিক মাসে মলিকুলার মাসে সবচেয়ে আমাৰ ইম্পৰ্টেন্ট বস্তু হয়, ঠিক আছে। লাষ্টৰ ফালে পাম আমি ইয়াত আমি লজ অফ কম্বিনেশনত মূলত পাঁচটা এনেকুৱা ল পাঁচ যিকেইটা ডিসাইড কৰে যে কেনেকৈ মৌলবোৰে লগ লাগি যৌগ গঠন কৰে, অৰ্থাৎ কম্পাউণ্ড গঠন কৰে। আমাৰ ফাৰ্ষ্ট লটো হ'ল ল অফ কনজাৰ্ভেশ্যন অফ মাছ। এইটো বহুত পুৰণা ল। এইটো ল এণ্টনি লেভয়েজাৰ নামৰ এজন সাইণ্টিষ্টে দিছিলে। কম্বাছন ৰিয়েকশ্যনৰ ওপৰত অধ্যয়ন কৰি পিনে এই লটো তেওঁ দিছিলে দেই। লটো হ'ল এনেকুৱা ধৰণৰ, মেটাৰ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডিষ্ট্ৰইড। পদাৰ্থ আমি ইয়াৰ মানে হ'ল লটো অৰ্থ হ'ল পদাৰ্থ আমি ক্ৰিয়েটো কৰিব নোৱাৰোঁ আৰু ডেষ্ট্ৰয়ো কৰিব নোৱাৰোঁ। মানে আমি কেমেষ্ট্ৰিত দুটা এলিমেণ্ট যেতিয়া লগ লাগি এটা কম্পাউণ্ড ফৰ্ম কৰা দেখোঁ হা, তেতিয়া আমাৰ মাছ অফ দ্য ৰিয়েক্টেণ্ট ইজ ইকুৱেল টু মাছ অফ দ্য প্ৰডাক্ট হ'বই। এতিয়া আমি লটো ভেলিডিটি চাওঁ, যিটো এটা ৰিয়েকশ্যনৰ এক্সাম্পল দি পিনে দেখাইছোঁ। এতিয়া এটাত কাৰ্বন প্লাছ অক্সিজেন যিটো আমি ফৰ্ম কৰে কাৰ্বন ডাই অক্সাইড, ঠিক আছে। এতিয়া আমি লেফ্ট হেণ্ড ছাইডত এতিয়া আমি কাৰ্বনৰ মাছ আমি গম পাওঁ যে 12 আৰু অক্সিজেনৰ মাছ হ'ল আমাৰ 16। তো দুটা অক্সিজেন আছে, তো আমাৰ অক্সিজেনৰ মাছটো হৈ যাব 32। তো এইফালে কাৰ্বন ডাই অক্সাইডৰ আমি চালোঁ যদি মাছটো যোগ কৰোঁ 12 + 16 × 2 আৰু ইয়াতো আমাৰ 44 হয়। মানে এতিয়া দেখিলোঁ যে আমি ৰিয়েক্টেণ্ট ছাইডৰ যিটো মাছ এইটো প্ৰডাক্ট ছাইডৰ মাছৰ লগত আমাৰ ছেইম হৈছে, ঠিক আছে। তো অভাৰঅল মিনিংটো আমি বুজি পালোঁ যে যেতিয়া কেমিকেল ৰিয়েকশ্যন হ'ব, যিমান মাছৰ ৰিয়েক্টেণ্ট হ'ব আমি সিমান মাছৰ প্ৰডাক্টটো পাম, ঠিক আছে। আজিকালি এইটো ল কিছুমান ৰিয়েকশ্যনৰ ক্ষেত্ৰত ভেলিড নহয়। কিছুমান ৰিয়েকশ্যনত আমি জানোৱে যে কিছুমান ৰিয়েকশ্যনৰ মাছ এনাৰ্জি ফৰ্মতো ওলাই যায়। এইটোৱে আছিল আমাৰ ল অফ কনজাৰ্ভেশ্যন অফ মাছ, যিটো আমাৰ এণ্টনি লেভয়েজাৰ নামৰ এজন চাইণ্টিষ্টে দিছিলে। নেক্সট লটো আমাৰ ছেকেণ্ড লটো হ'ল ল অফ ডেফিনিট প্ৰপ'ৰ্শ্যন। এইটো ল এজন ফ্ৰেন্সৰ কেমিষ্ট জোচেফ প্ৰাউষ্ট বুলি কয় এজন মানুহে দিছিলে, চাইণ্টিষ্ট হয় তেওঁ। লটো হ'ল A given compound always contains exactly the same proportion of elements by weight, ঠিক আছে। তো ইয়াৰ অৰ্থটো একদম চিম্পুল হয়। চিম্পুল ভাষাত ক'বলৈ যদি যাওঁ আমি এটা কেমিকেল কম্পাউণ্ড যিটো আমি লাগিলে এটা য'ৰ পৰাই নলওঁ লাগিলে, ঠিক আছে। কেমিকেল কম্পাউণ্ডটো আমি য'ৰ পৰাই নলওঁ লাগিলে লেবৰেটৰীত বনোৱাই লওঁ বা আমি নেচাৰৰ পৰা পোৱাই হওক, তাৰ মৌলবোৰ সদায় একেই থাকিব আৰু এটা নিৰ্দিষ্ট ভৰ অনুপাততে থাকিব। এই কথাটোৱে আমি এতিয়া এটা এক্সাম্পলৰ ফালৰ পৰা বুজোঁ। আমি ল'লোঁ এটা কম্পাউণ্ড ল'লোঁ কিউপিক কাৰ্বনেট, ঠিক আছে। আমি এটা নেচাৰেল চ'ৰ্চৰ পৰা ল'লোঁ, এটা চিন্থেটিক চ'ৰ্চৰ পৰা ল'লোঁ, ঠিক আছে। এনেই কপাৰৰ আমাৰ মাছটো পাওঁ 63.5, অক্সিজেনৰ আমাৰ পাওঁ 16 আৰু কাৰ্বনৰ আমাৰ 12, ঠিক আছে। এতিয়া যদি ইয়াত কিউপিক কাৰ্বনেটত অক্সিজেন আছে 3টা আৰু কাৰ্বন আছে 1টা, কপাৰ এটম এটা আছে। তো 3টা অক্সিজেনৰ মাছটো আমাৰ হ'ব 48 মাল্টিপ্লাই কৰিলে 16ৰ লগত 3 মাল্টিপ্লাই কৰিলে, আৰু কাৰ্বনৰ লগত কাৰ্বন আছে 1টা, চ' 12 থাকিব। তো আমি যদি এই 63.5, 48 আৰু 12 গোটেইকেইটা প্লাছ কৰি দিওঁ আমি পাম 123.5। তো এতিয়া আমি যদি পাৰ্চেণ্টেজ কম্প'জিশ্যনটো চাওঁ, মাছ পাৰ্চেণ্টেজ কম্প'জিশ্যনটো চাওঁ, পাৰ্চেণ্টেজ ভাইজত কপাৰৰ হ'ব 63.5 ডিভাইডেড বাই 123.5 × 100। 100 মাল্টিপ্লাই কৰিলে আমি পাৰ্চেণ্টেজত মাছৰ কম্প'জিশ্যনটো পাই যাম। চ' ই এপ্ৰক্সিমেটলি 51.42%। অক্সিজেনৰ ক্ষেত্ৰত আমি অক্সিজেনৰ আমাৰ 48 হ'ল 3টা অক্সিজেনৰ। তো 48ক আমি 123.5 ডিভাইড কৰিলে 38.87, আৰু কাৰ্বনৰ ক্ষেত্ৰত আমি 9.72%। এতিয়া এই এক্সাম্পলত দেখিলোঁ যে আমি কিউপিক কাৰ্বনেটৰ ইয়াত কপাৰ এটা, অক্সিজেন 3টা আৰু কাৰ্বন 1টা, এইটো কম্প'জিশ্যনতে কিউপিক কাৰ্বনেট আমি পাম আমি, ঠিক আছে চবতে। তো কপাৰ পাৰ্চেণ্টেজ আমি 51 অলম'ষ্ট, আৰু অক্সিজেনৰ 38 আৰু কাৰ্বনৰ 9% অলম'ষ্ট আমি পাম, ঠিক আছে। যে চিমিলাৰলি আমি ৱাটাৰৰ ক্ষেত্ৰত হাইড্ৰজেন 2টা আৰু অক্সিজেন 1টা, সেইটো কম্প'জিশ্যনত থাকিলেহে আমি তাক ৱাটাৰ বুলি ক'ম। চ' এই লটোৰ মতে আমি এটা কম্পাউণ্ড বেলেগ বেলেগ চ'ৰ্চৰ পৰা ল'লেও তাত থকা মৌলবোৰ সদায় ছেইম থাকিব আৰু ছেইম প্ৰপ'ৰ্শ্যনতে ছেইম মাছ প্ৰপ'ৰ্শ্যনতে থাকিব। নেক্সট লটো আমাৰ হ'ল ল অফ মাল্টিপুল প্ৰপ'ৰ্শ্যনছ। এই লটো ডেল্টনে দিছিলে, ঠিক আছে। লটো এনেকুৱা ধৰণৰ,
if two elements can combine to form more than one compound, the masses of one element that combine with a fixed mass of other element are in the ratio of small whole numbers. তো এই লটো অৰ্থটো এনেকুৱা ধৰণৰ আমি এটা উদাহৰণৰ ফালৰ পৰা চাওঁ ঠিক আছে H2O মানে যিটো ৱাটাৰ আৰু H2O2 হাইড্ৰজেন আৰু অক্সিজেন লগ লাগি H2O ফৰ্ম কৰে আৰু পেৰক্সাইডো ফৰ্ম কৰে ঠিক আছে H2O2 ফৰ্ম কৰে H2Oত হাইড্ৰজেন আৰু অক্সিজেনৰ এটা কম্পজিশ্যনত পাওঁ আমি আৰু পেৰক্সাইডত আমি বেলেগ এটা কম্পজিশ্যনত পাওঁ যদি হাইড্ৰজেন মৌলটোৰ আমি মাছ ফিক্স ৰাখোঁ তেন্তে দেখিবা যে দুইটা ৰিয়েকশ্যনত অক্সিজেনৰ মাছ কম্পজিশ্যন এটা সিম্পল ৰেচিঅ'ত হ'ব যেটো আমি অক্সিজেনৰ মাছটো যে চাওঁ আমি দুইটা ক্ষেত্ৰত এটা ৱাটাৰত আমি 16 পাম আৰু পেৰক্সাইডত আমি 32 পাম ঠিক আছে আৰু যেটো এটা দুটা অক্সিজেন দুটা মাছৰ যেটো ৰেচিঅ' এই মাছৰ ৰেচিঅ'টো আমি সিম্পল হোল নাম্বাৰ এটাত পাম যেটো আমাৰ 1:2 ঠিক আছে নেক্সট লটো আমাৰ গেই-লুজাকছ ল অফ গেছিয়াছ ভলিউমছ ঠিক আছে এই লটো হ'ল when gases combine or are produced in a chemical reaction they do so in a simple ratio by volume provided all gases are at the same temperature and pressure তো এই লটো অৰ্থটো এনেকুৱা ধৰণৰ যেতিয়া দুটা গ্যাস কম্বাইন হয় আন এটা গ্যাস ফৰ্ম কৰিব কাৰণে তেহেতি ভলিউমৰ এটা সিম্পল ৰেচিঅ'ত লগ লাগে ঠিক আছে অৰ্থাৎ বিক্ৰিয়াটোৰ গ্যাসবোৰৰ কোএফিচিয়েণ্টবোৰক আমি ভলিউমতো ৰিপ্ৰেজেন্ট কৰিব পাওঁ যেনে আমি এটা এক্সাম্পলৰ ফালৰ পৰা চাইছোঁ 3H2 plus N2 আমি এটা দিয়ে 2NH3 ঠিক আছে এতিয়া যদি আমি ইন টাৰ্মছ অফ ভলিউমৰ ক্ষেত্ৰত চাওঁ ঠিক আছে 3 ভলিউম অফ H2 1 ভলিউম অফ নাইট্ৰজেনৰ লগত বিক্ৰিয়া কৰি 2 ভলিউম অফ NH2 আমি প্ৰডাক্ট হিচাপে পাওঁ ইন প্ৰেক্টিকেল লাইফত আমি যদি 30 ml আমি যদি হাইড্ৰজেন গেছ লওঁ 10 ml নাইট্ৰজেন ল'ব লাগিব ৰিয়েকশ্যনত তেতিয়া আমি 20 ml এমোনিয়া পাম এইটোৱে আছিল আমাৰ গেই-লুজাক ল অফ গেছিয়াছ ভলিউমছ নেক্সট আমাৰ আহিলে এভোগাড্ৰ ল যেটো আমাৰ লাষ্ট ল এভোগাড্ৰ লটো হ'ল যে equal volumes of gases at the same temperature and pressure should contain equal number of molecules এই লটো এতিয়া আমি এটা উদাহৰণ ফালৰ পৰা বুজো ঠিক আছে সাপোজ আমি তিনটা কন্টেইনাৰ ললো গুটে তিনটা কন্টেইনাৰ 100 ml কে আমাৰ ভলিউম গ্যাস হয় ভলিউমত গ্যাস হয় সাপোজ এটা ললো আমি হাইড্ৰজেন গ্যাস আৰু এটা ললো অক্সিজেন গ্যাস আৰু এটা ললো এমোনিয়া গ্যাস ঠিক আছে গুটেইটা কন্টেইনাৰত 100 ml কে হয় এতিয়া এই গুটে কন্টেইনাৰ গিটাত হাইড্ৰজেন মলিকুল যিমান পাম এমোনিয়া মলিকুল হিমানে পাম অক্সিজেন মলিকুল আমি হিমানে পাম গুটেইটা মলিকুলৰ পৰিমাণটো আমাৰ সমান থাকিব কিন্তু প্ৰভাইডেড টেম্পাৰেচাৰ আৰু প্ৰেছাৰ কনষ্টেন্ট থাকিব লাগিব এইটো হ'ল এভোগাড্ৰছ ল আৰু আমি এইটো কিছুমান কিতাপত এভোগাড্ৰছ হাইপোথেসিস বুলি পাম ঠিক আছে